দেওবাৰে মোদী ত্ৰিপদ চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠান সন্ধিয়া 7:15 ৰাষ্ট্ৰপতিয়ে পাঠ কৰাব শপত বাক্য কেইবাগৰাকীও বিদেশী ৰাষ্ট্ৰপ্ৰধানকে ধৰি শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব সহস্ৰাধিক অভ্যাগত কাইলৈ ভাৰতৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব বিশ্ববাসীৰ জৱাহৰ নেহৰুৰ পাছত ক্ৰমাগত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰপতি ভৱনত সন্ধিয়া 7:15 ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে পাঠ কৰাব শপত বাক্য মোদীৰ শপত গ্ৰহণক লৈ দিল্লীত চলিছে ব্যাপক প্ৰস্তুতি মোদীৰ সৈতে মন্ত্ৰী হিচাপে শপত ল'ব লগা সাংসদৰ নামক লৈ চলিছে তুমুল চৰ্চা মোদীৰ শপত গ্ৰহণত চামিল হবলৈ ইতিমধ্যে দিল্লীত উপস্থিত হৈছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা লগতে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰণিল বিক্ৰমাসিংহে নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দাহাল উৰফে প্ৰচণ্ড মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবিন্দ জুগনাথ মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুজ্জু ছিছিলৰ উপ ৰাষ্ট্ৰপতি আহমদ আফিফ আৰু ভূটানৰ ৰজা জেগমে খেছৰ নামগিয়াল ৱাংচুক বিদেশী অভ্যাগতৰ বাবে সাজু কৰা হৈছে তাজ পেলেচ অবেৰয় লালি পেলেচ আৰু আই টি চি মৌৰ্যৰ দৰে বিলাসী হোটেল শপত গ্ৰহণ অনুষ্ঠানলৈ আমন্ত্ৰণ জনোৱা হৈছে দেশৰ কেইবাগৰাকীও প্ৰসিদ্ধ চিকিৎসক অধিবক্তা শিল্পী আৰু উদ্যোগীক মোদী ত্ৰিপন্ন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় চৰকাৰৰ একাধিক আঁচনিৰ হিতাধিকাৰী জনজাতীয় মহিলা আৰু চাফাই কৰ্মী বিভিন্ন ধৰ্মৰ প্ৰায় 50 গৰাকী ধৰ্মীয় নেতাও উপস্থিত থাকিব ৰাষ্ট্ৰপতি ভৱনত প্ৰধানমন্ত্ৰীৰ মন কী বাতত ভাগ লোৱা লোক পদ্ম বঁটা প্ৰাপকসকলেও লাভ কৰিছে আমন্ত্ৰণ তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী ৰূপে শপত লোৱাৰ পূৰ্বে ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনাব নৰেন্দ্ৰ মোদীয়ে এই শপত গ্ৰহণৰ অনুষ্ঠানক লৈ ব্যস্ত হৈ পৰিছে চোৰাংচোৱাৰ লগতে প্ৰতিটো নিৰাপত্তা সংস্থা দিল্লীত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা ৰাষ্ট্ৰপতি ভৱনত মোতায়েন কৰা হৈছে অৰ্ধসামৰিক বাহিনীৰ 5টা কোম্পানীৰ লগতে NSG কামাণ্ডো শপত গ্ৰহণ অনুষ্ঠানত হেন চকু ৰাখিবলৈ সাজু কৰা হৈছে বচা বচা ড্ৰোন আৰু স্নাইপাৰ এনে নিচিদ্ৰ নিৰাপত্তা বেষ্টনীৰ মাজত প্ৰধানমন্ত্ৰীৰ পাছতে শপত ল'ব লগা সম্ভাৱ্য মন্ত্ৰীসভাক লৈ উৎকণ্ঠিত হৈ আছে দেশবাসী নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট